অভিমান গলিব জানতে বহিবা মনত মইনা কোন বাখৰ লৈ যা বুকুতে বান্ধি লৈ যা তোৰ মৰমতে জিও নেলাগে ভোকৰ ভাৰ তই মোৰ শুনাই তোৰ যা কথাই প্ৰতি অভিমান মই যদি চিনেমাৰ ডাঙৰ হিৰো হলো হয় তোৰ জন্মদিনত গোটেই চহৰখন সজাই পেলালো হয় আৰু তই ভাল পোৱা বেকৰীখনৰ পৰা চবতকৈ ডাঙৰ কেকটো আনিলো হয় কিন্তু এইবাৰৰ কাৰণে হেপী বাৰ্থডে সকলোৰে সৈতে কাজিয়া কৰিছিলোঁ যেতিয়া তোমাক আঁকোৱালি লৈছিলোঁ কিন্তু শেষত গৈ তুমিও তেনেকুৱাই হ'লা যেনেকুৱা সকলোৱে কৈছিল Hmm.